হেল্ল' ফ্ৰেণ্ডছ মু ৰশ্মি ৰঞ্জন আপোনাক স্বাগত জনাওঁ আপোনালোকৰ ইউটিউব চেনেল ষ্টডি টাইমটো আজিৰ ভিডিঅ'টো ৰস্কুল শিক্ষক নিযুক্তি দুই হাজাৰ বাইছ তেইছ বাইছৰ নোটিফিকেচন আছে তেইছ আপোনালোকৰ একজাম হ'ব পোষ্টং তেইছে পাই তো এছ এছি তৰফৰু গুড়া নোটছ আছে আপোনাৰ প্ৰিলিমিনাৰী এগামৰ চেড্যুল আছিল মাৰ্চ দছ ৰ তেইছ মাৰ্চ দহ ৰ তেৰ তো মাৰ্চ দছ ৰো তেৰ ভিতৰত আপোনাৰ এগজাম হবাৰ তিয়ালৈ তো তাৰপিছত গোটেই নোট আছে যোন প্ৰিলিমিনাৰী এগাম ডেটু নেচিয়া তাৰ কনফৰমেচনকি দছ ৰো তেৰ হ'ব না ঘিব বহুত সাৰা কুৱেশ্যন আপোনাৰ মেছেজ কমেণ্ট জনাই আৰ্ড নাই এগামৰ প্ৰভাৱ যোনা চিভিল চৰ্ভিছ এগাম ঠাই ত বহুত পিলা যেঞ্জ ৰেড লিমিনাৰী পকাই অ চি এছ বিমান এগজাম ৰচি তামে ক' কৰিব ক' নাই সেই ডেটৰ একজাম হ'ব কি ক' নাই সেই ডিটেইলছ আজি আমি ডিছকচন কৰা ইম্পৰ্টেণ্ট ভিডিঅ'টে আডমিট কাৰ্ড কে বিষয়ে আজি জনাই ত আডমিট কাৰ্ড বিষয়ে আজি আপোনাৰ জানিব সবু বিষয়ৰ ডিটেইলছ আজি আমি ডিছকচন কৰা ছীয়া ভিডিঅ'টি ৰিডিঅ'টো ষ্টাৰ্ট কৰি নেব ত এতিয়া পৰ্যন্ত যিও মানে আমাৰ চেনেলটো সব্ক্ৰাইব কৰি নেট সব্সক্ৰাইব কৰি নিচিনা আমাৰ টেলগ্ৰাম চেনেল জইন হৈ যাওঁ টেলিগ্ৰাম চেনেল আপোনালোকে বহুত ইম্পৰ্টেণ্ট কাইলৈ ক্লাছ চলিছে স্পেচিয়াল ৰেগুলাৰ হাইকুল টিচৰ আৰ ক্লাছ চলিছে

আৰিথমেটিকে গোটেই দুইটি ক্লাছ হ'ব ৰিজুনিংৰ গোটেই দুইটি হ'ব আম্পুটৰ গোটেই দুইটি ক্লাছ আপোনালোকৰ কণ্টিউ কৰি দিবি সণ্ডে বিপৰ ক্লাছ কৰি কণ্টিউ কৰি দিবি ত' ৰিড হবাৰ নহয় ক্লাছ সবটুব হ'ব ফ্ৰীৰে হ'ব কোৰ্চ নহয় পেড বেচ নুহ

পেড মক টেষ্ট আৰু ছটা ভি এচ টি ট'টাল সতটা যাৰ প্ৰাইছ আপোনালোক ৰন তান ফিটিটাইন আপোনাৰ সতটি টেষ্ট যি মানে সেই পচাৰিকি জানে টেষ্ট কেমি আ বেনিফিট ক'ৰ চল্যুচন আৰিথিমেণ্ট ৰিজনিংৰে আপোনালোকৰ এড কৰাি আগ আপোনালোকৰ প্ৰিলিমিনাৰী এগাম পৰ্যন্ত ভাালিডিটি আপোনাৰ যেতিয়া থৰ চাহি অনলিমিটেড টাইম আপোনাৰ মানে এটেম্প কৰি পাৰিব দহৰ পচাছৰ শেহে থৰ এটেম্প কৰি পাৰিব কোচ্চন কোৱাটি সবু বিষয়ে গোটেই ফ্ৰী টেষ্ট আপোনাৰ চাহিলে নেকি দেখিপাৰিব কোচ্চন কোৱাট কেমি কোন ফৰ্ম সব দেখি আপুনি পাৰিব চাহুচোন মক টেষ্ট নেবাপাই টাইম বিপৰ পাতে কম অঁ আমাৰ এই যি অফিচিয়েল হাটছপ নম্বৰ চেভেন ফাইভ জিৰ' ফ'ৰ ফাইভ থ্ৰী ফ'ৰ এইট ফ'ৰ ৰে আপোনাৰ মেছেজ কৰি পাৰিব দেখন্তু যোন নোট কথা মই কৈছোঁ ওড়া ষ্টাফ সিলেকশ্যন কমিছন বাইশ তাৰিখ ত' আজি আপোনালোকৰ বাইশ তাৰিখ বাইছ তাৰিখৰ নোট ক' অ আটেনশন অফ আপ্লিকেচন আপ্লিকান্স অফ টিচৰ্ছ ই গভৰ্ণমেণ্ট চেকেণ্ডাৰী স্কুল তো যি মানে আপ্লাই কৰি আপোনালোকৰ আৰ এছ টি ৰেগুলাৰ হাইকুল টিচৰ পৰাই তো সেই স্পেচিয়েল এইটোৱাকৈ ইম্পৰ্টান প্ৰিলিমিনাৰী এগামিনেচন অফ টিচৰ্ছ ইডুল ফ্ৰম দহ তিনি টু তেৰ তিনি মানে দহ মাৰ্চটো তেৰ মাৰ্চ পৰ্যন্ত চেডুল অলৰেডি হৈছি হাও এভর ইট ইজ বিএসএসসি নোটিস দ্যাট সম পেপর অফ ওড়া সিভিল সর্ভিস যেটা কি আপনার ও সিএস সেই ডেট ভিতরে আসুক মানে দশ তিনু তের ভিতরে সেই ডেট ভিতরে ভিতরে ইফ ওড়িশা সিভিল সর্ভিস মে একজামিনেসন অফ এনি টিচর যদি কাহ তাহলে আপন মানে কম করি না যে দশ রু বার ভিতরে যদি কজ্জাম সে ও এসএসসি কু মেল করবে বুঝলা ত মেল কলে ক'ম হ'ব না ক' মেল কৰো না আপোনালোকৰ ওচিএছৰ এগজাম ডেট অ' এক্সাম যি হ'ব কে প্লেচৰে তাৰ টাইম কেতে সেইটা আপোনালোকৰ যোনকি মেল কৰবে ৱিথ আপোনালোকৰ ওচিএছ্ৰ আডমিট কাৰ্ড সৈতে ক'তাক মেল কৰিব ইমেল আই ডি মই আপোনাক দেখাইদেৱি ক'লে ক' হ'ব না আপোনাৰ যি ডেট্ৰ থন এক্সাম আপোনালোকৰ যি ডেটৰ দহ ৰু তেৰ ভিতৰত যি ডেট্ৰ অতি দহ ৰো তেৰ ভিতৰত আপোনাৰ প্ৰিলিমিনাৰী এগাম ৰ বুজিলা তো দছ ৰো তেৰ ভিতৰত আপোনাৰ ওচিএছ যদি দিন অঁ সেইদিন আপোন মানৰ পি আইচ টি ৰ এগাম অদৰ ডেট্ৰ পানে এতিয়া আপোনাৰ মানে কনফৰ্ম হৈ যাওঁ ডিটেলছ মোক আপোনাক বুজাই দিলে এইবাৰ আম ভাষাৰে বুজিবা এগাম আপোন মানৰ দশ ৰ তেৰ মাৰ্চ ভিতৰত যা ফাইনাল হৈ সেইটাই আপোনাৰ ফাইনাল এক্সাম আউ ডেট ঘুচিবাৰ নাই বহুত পিলা কৈছিল ঘুঁচিবাৰ অঁ এগাম ডেট ঘুঁচিবাৰ নাই আৰু কাংকি শুন যাওক নে এছ ৰ এগজাম থাকে সেই টাইমৰ এবাৰ ও এছ এছ চি ক্লিয়াৰ কৰি দিল্জাম যাৰ অতি ও এছি মেল কৰিব বুজি ত মেল কলে আপোনাৰ যি ডেট্ৰ ৱে চি এছ ৰ এগজাম অঁ সেই ডেট্ৰে আপোনাৰ আৰ্ আই চি টি ৰ এগাম পাৰিব নাই আৰু মেল কেতিয়ে তাৰিখ ভিতৰত কৰিব সতাইছ ফেব্ৰুৱাৰী ভিতৰত কৰিব বুজিলা ত' সতাইছ ফেব্ৰুৱাৰী ভিতৰত আপোনাৰ মেল কৰি দিব মেল কলে আপোনালোকৰ তাৰমানে এইটো বি ক্লিয়াৰ ক'ম হৈ গলে সতাইছ ফেব্ৰুৱাৰী মানে মাৰ্চ ৰে মাৰ্চ এক দুই তিনি ভিতৰত আপোনাৰ আডমিট কাৰ্ড আছিল যাব আডমিট কাৰ্ড আপোনাৰ কেৱ पांच भीतरे, एउटो आपने मने क्लियर ही गले, आडमेट कार्ड पांच भीतरे, एक्जाम हबो, दो रु तेर भीतरे, आउ जहारो उसी असरु एक्जाम होजी ना, সেমানে মেল করবে দশ রু তের ভিতরে যা রা এগাম সেমানে সে কাহুক মেল করবে না ও কু মেল করি কমিটি মেল করি মেল আইডি পাইবে না দেখুন ও এসএসসি রফি ওয়েবসাইট কলাইবে পাইলাপরে পুরো লাস্ট কু পবে লাস্ট পড়ি লেখা হচ্ছে ফর টেকনিকা কল এত ইমেল করার যে মেল আইডি আপনার দিয়ে যাই সপোর্ট ডট ও এস এস সি আট দা রেট এইটাক আপোনাৰ মেল কৰি পাৰিব নহ'লে এঠিকি বি আপোনাৰ মেল কৰি পাৰিব যদি সেইটো কিছু ৰিপ্লাই ন আছে দুইটাক আপোনাৰ মেল কৰি দিয়া বেটৰ হ'ব এই দুইটাক হি আপোনাক মেল কৰিব পাৰিব যোন মানৰ ওচিএছৰ মেইন এগাম দশ ৰু তেৰ মাৰ্চ ভিতৰত অঁ আৰু বাকী যি মানে ওচিএছ আপ্লাই কৰি নাহৰ এগজাম এই ডেট্ৰ হি হ'ব দছ ৰ তেৰ মাৰ্চ ভিতৰত আপোন মানৰ আডমিট কাৰ্ড আছিল যাব পাঁচ মাৰ্চ ভিতৰত আডমিট কাৰ্ড আছিল গলে আপোনাৰ সেই অনুসাৰে ডেট অনুসাৰে আচিব এইটো গোটেই জিনি ক্লিয়ৰ আৰ্টছ চাইন্স সেই অলগা অলগা মেবি আপাৰে তই ডিপেণ্ড কৰিব কাই এগাম আৰ্টছ পিলা চাইন্স পিলা সব দে না তো আপোনাক প্ৰিপেৰেচন সেই জোৰদাৰ কৰি থাকোঁ মক টেষ্ট বি আপোনাৰ ভাল স্ক'ৰ বি কৰোঁ আেটৰ কৰিবলৈ চেষ্টা কৰোঁ মক টেষ্ট আপোনাৰ এগজাম অৰিয়েণ্টেড যি পাৰ্টটো কুৱশ্চয়েন আছুছে কুৱশ্চয় আছোঁ কিন্তু যি পাৰ্ট ৰ কুৱশ্চয়ন আছে মই আপোনাক হণ্ড্ৰেড পৰচেণ্ট কওঁতে সা আমি মক টেষ্ট কৰোঁ তাৰ ভি এচ বিৰিছে আচিবা চেভ হ'ল আপোনাৰ এবি জইন কলে সতৰটিপাৰিব সেই পাৰ্টটো হি আপোনাৰ কুৱেশন আচিব এইটো হণ্ড্ৰেড পাৰচেণ্ট চিঅৰ আপোনাৰ মানে এগজাম দিলেপেৰে হি মতে কয়ে স্পেচিয়েলি আৰিথমেটিক ৰজনিং ন সেই পাৰ্টটো হি কুৱেশন আছো আৰু টাইপৰ আচিব কিন্তু সেই কোচ্চন আচিব নে সেই কোচ্চন আমি কেমি পাই তো ভাবুচি ভিডিঅ'ৰে যেতিয়া সাৰা ডিটেইলছ টান আপোনাক বুজাইদে এগাম দছ ৰ তিনি তাৰিখ চৰি দহ ৰো তেৰ মাৰ্চ ভিতৰত হ'ব উ শেষৰ এগাম সেই বিষয়ে যাৰ অতি ও এছ চি কু মেল কৰিট কাৰ্ড পাঁচ মাৰ্চ মানে সতাইছ মাৰ্চ এক ৰু পাঁচ ভিতৰত আপোন মানৰ আডমিট কাৰ্ড আচিব ভাবুচি ভিডিঅ'ৰে ডিটেইলছ ইনফৰ্মেচন দি পাৰিছে ভিডিঅ'টো যদি ভাল লাগিছে নহয় ভিডিঅ'টো নিহেতি লাইক কৰিব আমাৰ চানেল সৈতে যুৰি ৰখি आमाच चैनल दीको सब्सक्राइब करां दो, तो रहिली धन्यावार।